Hello everyone, moi Jumi apunalokok punorbar swagatam janaisu Jumir Janiloi. Ajir video tu ki hobo pare nichoy video title tu sai gom paise hoy ne tete hale beshi deri nokoru vlog tu arambho koru apunaloki video tu sai thakok aru janabole na paribo kenuka paise bolo so eta thuniya thaile apunalokok dekhabolai tete hale video tu sai thakok welcome to tela sene ne gari hai gari na hai bike bike tomar logot thaki thaki moyo bike o gari koi thakok আহি পোৱা নাই এতিয়াও আহি আছো আঠা ৰাস্তাহে পালো অকণমান ৰখিছো আপোনালোকক দেখুৱাই আছো নালাগে এইয়া চুলিখিনি দেখিছেনে মোৰ কেনেকুৱাকৈ থিয় থিয় হৈ গৈ আছে এইয়া চাপ পথাৰ আছে চাইডত ধুনীয়া বতাহ মাৰি আছে মোৰ মাতটো বা শুনি আছেনে নাই ক'ব নোৱাৰিম কাৰণ এতিয়া মই হেডফোনডাল লৈ অহা নাই আৰু মাইক্ৰফোন যিহেতু আহি পোৱা নাই এতিয়ালৈকে ময়ো গম পোৱা নাই এতিয়ালৈকে মাতটো শুনি আছেনে নাই Aha! Hi, can you name নদীখনৰ নামটো বাৰু মই নাজানো কিন্তু ভূটানে যে পানী এৰি দিয়ে তেতিয়া এইফালে দিয়ে যায় দেখিছেনে কেনেকুৱা ধুনীয়া ঠাই ধুনীয়া লাগিছে আপোনালোকে জনাব কেনেকুৱা লাগিছে হলি মালিক গাইজ দিছ ইজ এ বিগ বিগ রিভার মোৰ শরীৰ অৱস্থা চা অত্যাচারে মানুষ নালাগে দেখ ল'ব নালাগে যাব পাৰিম নেকি যাওঁ বোলো সিহঁতে গৈছে তো আহা যাওঁ বাইক লৈ নাযাওঁ মই খোজকাঢ়ি যাওঁ তুমি বাইকখন লৈ আহা গৈ আছে এইবাৰ নদীৰ মাজত আপোনালোকক দেখুৱাই আছো আচ্ছা লৈ যাওঁ ইয়াতে থৈ যাওঁ যাওঁ চাওঁ যাব পাৰোঁনে নাই থাকে অ হো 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 বাইক ফাঁসি গেল ফাঁসি গেল আমার অবস্থা ভৰি বোকা সোমাই এয়া ভৰি ধুই আছে একো নহয় Thank you.
পাকিস্তান বর্ডার যাব নাকি না হইতে গেল তো কি যাব নাকি মানে কি হইতা কি নদী এই আবার ফিরে বলে দিন সব ভুটান বর্ডার আহি পালো আমি এতিয়া উঠি বলে কইছে যাব দিবনে নাই এতিয়া কন্ডিশনত যাব নিদিব পারে তথাপিতো ট্রাই এটা করে যাব এইখন গেটখন পাঁচ মাহৰ পৰা বন্ধ আছে পাৰমিশ্যন নাই তো ইয়াৰ পৰাই ঘূৰিব লাগিব আহিম কেতিয়াবা যেতিয়া খুলিব আজি ইয়াৰ পৰাই ঘূৰো তো এই আৰু চাই থাকক ভিডিঅ'টো থাকোঁতে ৰাস্তাত এই চাহ বাগানখন দেখিলোঁ ইমান যে ধুনীয়া লাগিছে বতৰটোৰ কাৰণে আৰু বেছি ধুনীয়া লগা হৈ গৈছে মানে ইমান সেউজীয়া মানে মই মানে ভাষাৰে আপোনালোকক ক'ব নোৱাৰোঁ সেইকাৰণে সোমাই আহিলোঁ আৰু আপোনালোকক ভাবিলোঁ দেখাই লওঁ কাৰণ ভূটানৰ ভিতৰত যাব নোৱাৰিলে যেতিয়া এনেকুৱা বেয়া ৰাস্তা মই ভয় খাওঁ মই যাব নোৱাৰোঁ দেই এইবিলাক যাব মন গৈছে কি কৰোঁ যাও নেকি যাও যি হব দেখা যাব যাম যিহে ঠাই যেনেকুৱা হৈ আছে পানী পৰি ইয়াতে ৰ'ব এয়া চাওক ৰাস্তা মোৰ ভৰি চাওক এনে এবাৰ লটি খতি হৈ আহিল তাত নদীৰ কাষত গৈ এতিয়া আৰু আহিছোঁ ইয়াতে লটি খতি হ'ব কাৰণে ঠাণ্ডা ঠাণ্ডা মজা মজা পানী ভালকৈ ধোৱা অঁ পানী খাইছোঁ অলপ কি মিঠা পানীটো ৰাস্তাতে আমাৰ দুটাৰ ভোক লাগিল সেইকাৰণে ইয়াতে চাহ খাবলৈ সোমাইছিলোঁ চাহ খালোঁ তাৰপিছত বজাৰ আছে এখন লোকেল বস্তু ল'লোঁ ভেন্দি আৰু কল এতিয়া ঘৰত গৈ আছোঁ ঘৰত গৈ আপোনালোকক পালোঁ বহুত ভাগৰ লাগিছে আৰু বহুত ভালো লাগিছে আপোনালোকে যদি ভিডিঅ'টো চালে গম পাব কেনেকুৱা ঠাই কিমান ধুনীয়া পৰিৱেশ তো আজি ব্লগটো ইয়াতেই শেষ কৰোঁ কাৰণ মোৰ বহুত ভাগৰ লাগিছে আৰু ৰাতি খোৱা যোগাৰ কৰিব আছে সেইটোৰ কাৰণে বেছি দেৰি নকৰোঁ
তো ভিডিওটো চাই জনাব আপোনালোকৰ কেনেকুৱা লাগিছে আৰু আগৰ ভিডিওটো যদি চোৱা নাই মই ডেসক্ৰিপচন বক্সত লিংকটো দি দিছো আপোনালোকে বা চাই লব আৰু পুনৰবাৰ বেলেগ এটা ভিডিঅৰ হৈতে আপোনালোকক লগ পাম ভিডিঅ চাই যদি মোৰ ভাল পাইছে তাহলে প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্রাইব কৰি দিব সাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব প্ৰেছ কৰি অল কৰি থব কাৰণ যেতিয়া মই নতুন ভিডিঅ দিম আপোনালোকে নোটিফিকেশন পাই যাব তেতিয়া হলে আজিলে আহিছো Bye-bye.